মাতে সপোন লৈ জীয়াই আছে জাননে, হিরোইন হওয়া। মই মাধুৰীতকৈ ধুনীয়া, কেটৰিনা কাইফতকৈ ধুনীয়া মোৰ চকু, মই কিয় নোৱাৰিম বাৰু? মই পাৰিম, চেষ্টা কৰিম মই হ'বলৈ, কিন্তু কি হ'ব ভাবি পোৱা নাই, কিন্তু ভয় লাগে। বাট চান্স পাম নাপাম ঠিক নাইকিয়া, কিন্তু যদি ভগৱানে সহায় কৰে মই ইনেও পাৰিম চাগে ন? পাৰিমতো, সহায় ভগৱানে সহায় কৰিলেই হয় মোক। মই তাকে ভাবিছোঁ, মোৰ সপোন সেইটোৱে হিৰোইন হোৱা। তেওঁ কেটৰিনা কাইফতকৈ মোৰ ধুনীয়া, মাধুৰীতকৈ ধুনীয়া মোৰ কথা, কেতিয়া ভাল লাগিব ন যদি হিৰোইন হওঁ? বহুত আশা আছে মোৰ, সেইটো ভগৱানে যাতে সহায় কৰক আৰু মোক, সেইটোকে ভগৱানক সদায় প্ৰাৰ্থনা কৰোঁ জাননে, কিন্তু কি হয় নাজানো আৰু। মোৰ ভাগৰ বুধবুধি কম হ'ব পাৰে, কিন্তু মই চেষ্টা কৰিম, পাৰিমনে নাই কচোন বাৰু তই? পাৰিব পাৰিবি, কিয় নোৱাৰিবি তই? চেষ্টা কৰিম, মই আৰু চেষ্টা কৰিম, মই কৰিব লগা কাম চব কৰিম, কিন্তু মোৰ সপোনটো পূৰণ কৰিহে আহিম জাননে, মোৰ সেইটোৱে বহুত সপোন, সেইটোৱে মোৰ লাইফ, লাইফ জীৱন, জীৱন সেইটোৱে পূৰণ কৰিবলৈ চেষ্টা কৰিম। মা দেউতাহঁতে সহায় কৰিলে মোৰ সপোনটো পূৰণ হ'ব চাগে, মা দেউতাৰ আশীৰ্বাদ মোৰ ওচৰত থাকিলে সপোনটো পূৰণ হ'বই ন? হয়তো সেইটোৱে মোৰ সপোন আৰু, পূৰণ হোৱাটো বিচাৰোঁ মই।